নমস্কাৰ সেউজ প্ৰেমী বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এইকেইদিন একেৰাহে 7-8 দিনমানেই হ'ল বৰষুণ দি আছে, যাৰ কাৰণে নেকি মনবোৰ অলপ উদাস, লগতে গাটো অলপ বেয়া। তথাপি আজি অকণমান বতৰটো মুকলি কৰা দেখি মই টাব কিছুমান চাফা কৰিছোঁ। আচলতে বৰষুণৰ পানীটো পাই যোৱাৰ লগে লগে ফুলি থকা ফুলৰ পাহিবিলাক গেলি গৈছে, হঠাতে বেয়া হৈ গৈছে। তাকে দেখি মনবোৰো ভাল নলগা নিচিনা হৈছে। মানে ফুলৰ কামবোৰ কিবা কৰিবলৈ যেন একেবাৰে মন নাই। কিন্তু যিবিলাক আমাৰ পাতফুল, ইনড'ৰ প্লাণ্টছ বুলি আমি যাক কওঁ, সেই পাতফুলবিলাকে যেন পুনৰ শুই থকাৰ পৰা প্ৰাণ পাই উঠিছে, উজ্জীৱিত হৈছে নতুনকৈ, আৰু খুব ধুনীয়াকৈ কোমল কোমল পাত আহিছে। গতিকে সেই প্লাণ্টছখিনিক অকণমান আজি প্ৰতিপাল কৰিলোঁ। পিচ লিলিৰ মোৰ ওচৰত 5টা প্ৰজাতি আছে। পিচ লিলিৰ সেই টাবকেইটা অকণমান চাফা কৰোঁ বুলি উলিয়াই আনোতে ভাবিলোঁ আপোনালোককো সেইকেইটা দেখুৱাওঁ। বিগুনীয়াবিলাক খুব ধুনীয়াকৈ ফুলি আছে। এইকেইটা হৈছে মোৰ পিচ লিলিকেইটা, আৰু বগা টাবত দিছোঁ মই গোটেইকেইটাকে। গাটো একেবাৰে বেয়া। এইটো হৈছে পিচ লিলিৰ একেবাৰে আমি যিটো কমন যিটো প্ৰজাতি আমি সকলোৱে চিনি পাওঁ, সেই প্ৰজাতিটো বৰষুণৰ পানীত পাতখিলা একেবাৰে ফাটি গ'ল। পুলি বহুতখিনি ওলাইছে, কিন্তু বৰষুণৰ কাৰণে মাটিবোৰ একদম মানে বোকা নিচিনা জেকা হৈ আছে, আৰু লগতে টাববিলাক আধা ইঞ্চিমান বোকাই হৈ আছিল। আৰু বিশেষকৈ বগা টাববিলাক যেতিয়া লেতেৰা হয় তেতিয়া দেখিবলৈ বৰ বেয়া লাগে। সেইকাৰণে আজি মই এইকেইটা চাফা কৰিলোঁ। তাৰ লগতে এইটো হৈছে মোৰ ওচৰত থকা পিচ লিলিৰ আন এটা প্ৰজাতি। এইটো ভেৰিগেটেড। বাৰিষা অহাৰ লগে লগে, বাৰিষাৰ প্ৰথম জাক বৰষুণে ইহঁতক যেতিয়া ধুই নিয়ে, তেতিয়াই যিবিলাক ভেৰিগেটেড প্লাণ্ট, সেই প্লাণ্টবিলাকৰ ভেৰিগেশ্যনবোৰ পুনৰ স্পষ্টকৈ ওলাবলৈ আৰম্ভ কৰে। এইটোতো বহুত পুলি আছে, খুব পুলি দিয়ে আচলতে। যিটো সেউজীয়া প্ৰজাতিটো বা এই ভেৰিগেটেড যিটো প্ৰজাতি, এই প্ৰজাতি দুটাই বহুত পুলি দিয়ে। কিন্তু পিচ লিলিৰ কেইটামান প্ৰজাতি আছে যিকেইটাত নেকি পুলি পাবলৈ অকণমান দিগদাৰ, বৰ কষ্ট কৰিব লগা হয়, পুলিটো সহজে নোলায়। এই প্ৰজাতিটোত পুলি একেবাৰে নোলায়। এইটো হৈছে ভেৰিগেটেড আন এটা প্ৰজাতি। ইয়াৰ পাতটো বহুত ডাঙৰ ডাঙৰ হৈ যায়। মই আপোনালোকক ইয়াৰ আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ। মোৰ এই টাবটোতে আছিলে পিচ লিলিৰ এটা প্ৰজাতি, বেয়া হৈ গৈছিলে বুলি যে কৈছিলোঁ মই নথকাত। মই আকৌ আনিলোঁ আৰু একেটা টাবতে ৰোপণ কৰিলোঁ, একেখিনি মাটিতে। এইটো এতিয়া খুব ধুনীয়াকৈ বাঢ়িছে, আৰু এনেকুৱা ধৰণৰ হয় ভেৰিগেশ্যনটো। যেতিয়া পাতবোৰ বহুত বেছি ডাঙৰ হৈ যায়, তেতিয়া বগা যিটো আঁচ পৰা একদম স্পষ্টকৈ ওলাই পৰে, আৰু খুব ধুনীয়া লাগে তেতিয়া দেখিবলৈ। কিন্তু এই প্ৰজাতিটোৰ পুলি পাবলৈ অকণমান দিগদাৰ। পিচ লিলি ভেৰিগেটেড বুলি ক'লে আমি আচলতে সদ্যহতে এই প্ৰজাতিটোকে চিনি পাওঁ, যিহেতু এইটো এতিয়া একেবাৰে কমন নিচিনাই হৈছেগৈ। কিন্তু দুয়োটাৰ মাজত সাদৃশ্য নাই, যিহেতু ইয়াৰ পাতবোৰ অলপ ডাঙৰ ডাঙৰ থাকে, আৰু ইয়াৰ পাতটো সেই অলপ ক্ষীণ আৰু দীঘল থাকে। সেইকাৰণে ভেৰিগেটেড হ'লেও দুয়োটাৰে মাজত পাৰ্থক্য আছে। এই সেউজীয়া প্ৰজাতিটোৰ ভেৰিগেটেড প্ৰজাতিটো হৈছে এইটো, আৰু এই প্ৰজাতিটো ডাঙৰ ডাঙৰ পাতৰ যিটো প্ৰজাতি, এইটো ভেৰিগেটেড, আৰু ইয়াৰ যিটো সেউজীয়া প্ৰজাতি সেইটো মোৰ ওচৰত আছে, মই আপোনালোকক দেখুৱাইছোঁ ৰ'ব। এইটো এই সেউজীয়া প্ৰজাতিটোৰ ভেৰিগেটেড প্ৰজাতিটো হৈছে এইটো। চাওক, দুয়োটা পাতৰে সাদৃশ্য আছে, ডাঙৰ ডাঙৰ হয় পাতবিলাক, আৰু খুব ডাঠ থাকে। পিচ লিলিৰ এনেই প্ৰজাতিবিলাকৰ পাতবোৰ খুব পাতল থাকে, অকণমানতে পাতবোৰ বেয়া হৈ যায়। কিন্তু এই প্ৰজাতি দুটাৰ পাতখিনি বহুত ডাঠ থাকে। খুব ধুনীয়াকৈ মৰম লগাকৈ ফুল এপাহ আহিছে। আচলতে পিচ লিলিবিলাক যেতিয়া ফুলে তেতিয়া খুব ধুনীয়া লাগে, কিন্তু ফুলপাহ নাথাকিলেও ইয়াৰ যিবিলাক পাত, ফলিয়েজটোৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটোৱে কিন্তু বহুতখিনি আকৰ্ষণীয় কৰি তোলে। আৰু পিচ লিলিক আচলতে খুব মানে ভাল বায়ু বিশুদ্ধকৰণৰ এটা প্ৰজাতি বুলিও গণ্য কৰা হয়। সেইকাৰণে নামেই পিচ লিলি, শান্তি, য'ত শান্তি আছে। গতিকে আমি পিচ লিলিৰ প্ৰজাতিসমূহো যদি আমাৰ বাগিচাত সংযোগ কৰোঁ, তেতিয়াহ'লে বহুতখিনি বায়ু বিশুদ্ধকৰণ কৰাৰ লগতে সৌন্দৰ্য বিয়পাই থাকে, খুব আকৰ্ষণীয় কৰি তোলে বাগিচাখন। আৰু পিচ লিলিৰ প্ৰজাতিসমূহক যেতিয়া আমি ৰোপণ কৰিম, তেতিয়া খুব
ভাল এটা ৱেল ড্ৰেইন ছইল যদি আমি দিওঁ তেতিয়াহ'লে এই প্ৰজাতিসমূহ খুব ধুনীয়া হৈ থাকে। এই প্ৰজাতিটো মই নতুনকৈ আনিছোঁ, আপোনালোকক দেখুৱাইছিলোঁ মই কি নতুন প্লাণ্ট আনিলোঁ সেই ভিডিঅ'টোত। এই প্ৰজাতিটোৰ ভেৰিগেশ্যনটো আকৌ বাকী দুটা ভেৰিগেটেড পিচ লিলিৰ লগত একেবাৰে নিমিলে। ইয়াৰ অকণমান বগা স্পট পৰাৰ নিচিনা পাতবিলাকত। এতিয়া যিমানে বাৰিষা আহিব, গৰম আহিব, সিমানেই ইহঁতৰ ভেৰিগেশ্যনবিলাক আৰু বেছি স্পষ্ট হৈ পৰিব, গছবোৰ জোপোহা হ'ব। গতিকে পিছলিলিৰ যিবিলাক প্ৰজাতি, সেই প্ৰজাতিবিলাক হৈছে গৰম ভাল পোৱা প্ৰজাতি, কিন্তু ৰ'দ মুঠেই ভাল নাপায়। গৰম ঠাই এটুকুৰাত যদি আমি ৰাখোঁ তেতিয়াহ'লে এই প্ৰজাতিসমূহ খুব ধুনীয়া হৈ থাকে, কিন্তু ডাইৰেক্ট ৰ'দ পোৱাকৈ কেতিয়াও আমি থ'ব নালাগে। ডাইৰেক্ট যদি ৰ'দ পোৱাকৈ আমি এই গছবিলাক ৰাখি দিওঁ তেতিয়াহ'লে পাতবিলাক একেবাৰে জ্বলি শেষ হৈ যাব গছজোপা। ধৰক খিৰিকী এখনৰ কাষত য'ৰ পৰা গৰম ভাপটো আহে, বা ৱাল এখনৰ কাষত য'ৰ পৰা গৰম ভাপটো আহে, তেনেকুৱা এটা ঠাইত আমি ৰাখিব লাগে। আৰু যদি আমি বাহিৰত ৰাখিছোঁ, আউটডোৰত ৰাখিছোঁ, তেতিয়াহ'লে ছাঁ পৰি থকা ঠাই এটুকুৰাত গছৰ মাজত যদি আমি এই প্ৰজাতিসমূহ সম্পূৰ্ণ পোহৰ পোৱাকৈ ৰাখোঁ তেতিয়াহ'লে খুব ধুনীয়াকৈ বাঢ়ি থাকে। পিছলিলিৰ প্ৰজাতিবিলাকত যদিহে পাতবোৰ ওলাই আছে, ফুল অহা নাই, এতিয়া যিহেতু ফুলাৰ সময়, গতিকে ফুল যদি অহা নাই তেতিয়াহ'লে আমি বানানা পিল যিটো ফাৰ্টিলাইজাৰ, কলৰ বাকলিৰ যিটো জুলীয়া সাৰ, সেইটো দিব পাৰোঁ, নাইবা চিউইড যিটো লিকুইড ফাৰ্টিলাইজাৰ, আমি সেইটো ইয়াত যদি দি দিওঁ তেতিয়াহ'লে খুব ধুনীয়াকৈ ফুল ফুলিবলৈও আৰম্ভ কৰে। ভিতৰত খুব ধুনীয়াকৈ আমি ৰাখিব পাৰোঁ। পানীৰ পৰিমাণটো আমি যদি লক্ষ্য কৰি থাকোঁ, যেতিয়া ওপৰৰ মাটিখিনি অকণমান শুকান যেন অনুভৱ হ'ব, আমি তেতিয়াই পানী দিব লাগে। জোখতকৈ বেছি পানী হ'ব নালাগে, কিন্তু মইষ্ট হৈ থাকিব লাগে মাটিখিনি। আৰু যদিহে আমি ৩-৪ দিন একেৰাহে গৰমৰ দিনত পানী নিদিয়াকৈ থওঁ তেতিয়াহ'লে ইয়াৰ পাতবিলাক যে এনেকৈ তললৈ দোঁ খাই যাবলৈ আৰম্ভ কৰে। তেতিয়াই আমি গম পাম যে ইয়াত ৰ'দ পৰিছে নাইবা পানীৰ পৰিমাণটো কম বেছি হৈছে। বিশেষ কোনো প্ৰতিপাল নাই, অকণমান ইহঁতক মৰমৰ প্ৰয়োজন। আমাৰ হাতখনৰ পৰা অকণমান মৰম যদি ইহঁতি পাই থাকে তেতিয়াহ'লে খুব সুন্দৰকৈ আমাৰ বাগিচাখন সৌন্দৰ্যৰে ভৰাই ৰাখে, আকৰ্ষণীয় কৰি ৰাখে। মই এইকেইটাই এতিয়া বাহিৰত ৰাখিছোঁ, কিন্তু দুদিনমানৰ পাছত আকৌ মই ভিতৰলৈ নিম। এতিয়া যিহেতু মই টাবখিনি চাফা কৰিবৰ কাৰণে উলিয়াই আনিছিলোঁ, গতিকে আকৌ মই নিজৰ নিজৰ ঠাইত সিহঁতক ৰাখি দিছোঁ। মই এই প্ৰজাতিটো এইখিনিতে থওঁ, অকণমান মিহি মিহি ৰ'দ আহে এই ঠাইখিনিলৈ, সেইকাৰণে ভেৰিগেশ্যনটোৰ কাৰণে মই এই প্ৰজাতিটো ইয়াত ৰাখিছোঁ। তাৰ পাছতে মই এইটো যিটো মোৰ প্ৰজাতি ডাঙৰ পাতৰ সেউজীয়াটো, সেইটো মই এইখিনিত থওঁ। ইয়াত ৰ'দ একেবাৰেই নাহে, কিন্তু সম্পূৰ্ণ পোহৰ পাই থাকে। আৰু এই ঠাইখিনিতে মই সেই প্ৰজাতিটো ৰাখোঁ। তাৰ পাছতে এইটো যিটো নতুনকৈ অনা মোৰ যিটো প্ৰজাতি, আগতে থকাটোতো গেলি গ'ল, এই প্ৰজাতিটো মই মোৰ যিটো মনষ্টেৰা ডেলিচিয়ছা তাৰ তলতে ৰাখোঁ, যাতে বৰষুণ দিলেও ডাইৰেক্ট বৰষুণৰ পানীটো ইয়াত নপৰে, পোনপটীয়াকৈ যাতে নপৰে, তাৰ কাৰণে মই সেইখিনিত ৰাখোঁ। তাৰ লগতে একেবাৰে ওচৰা ওচৰিকৈ গ্ৰুপত ৰাখোঁ। আচলতে গ্ৰুপত ৰাখিলে ট্ৰপিকেল যিটো পৰিৱেশ, সেই পৰিৱেশটো ইহঁতি পাই থাকে প্লাণ্টছবিলাক এনেকৈ, সেইকাৰণে গ্ৰুপত যদি ৰখা হয় খুব ধুনীয়া হৈ থাকে। আৰু এইটোও মই এতিয়া তাত থৈ দিম, কিন্তু দুদিনমানৰ পাছত যেতিয়া খুব বেছি ৰ'দটো চোকা হ'ব তেতিয়াই মই ইহঁতক ভিতৰলৈ লৈ যাম। ভিতৰত মই কেনেকৈ ক'ত ৰাখিছোঁ সেয়াও আপোনালোকক পৰৱৰ্তী সময়ত নিশ্চয় দেখুৱাম। গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ। সকলোৱে ভালে থাকক আৰু ধুনীয়াকৈ সেউজীয়াবিলাকৰ লগত ব্যস্ত হৈ থাকক।